আজি কন্টিনিউ কৰোঁ আমি যেহেতু জেনারেল ফৰেষ্ট্ৰি পার্ট 1 ইতিমধ্যে বেসিক অকমান ব্যাকগ্রাউন্ড আমি ইতিমধ্যে আমার আগৰ রিভিজন সেশনত আমি ইতিমধ্যে ডিসকাস কৰিলোঁ আজি আমি ডিসকাস কৰিম জেনারেল ফৰেষ্ট্ৰি পার্ট 2 ঠিক আছে আৰু এটা পার্ট আহিব পার্ট 3 তাৰপিছত আমি কি চাম তাৰপিছত ইন্ডিয়া স্টেট অফ যোনটো ফৰেষ্ট ৰিপোৰ্ট 2023 খুবেই বেছি ইম্পৰ্টেণ্ট বিকজ এই ৰিপোৰ্টটো ফৰেষ্ট সাৰ্ভে অফ ইণ্ডিয়া পাব্লিছ কৰে এভৰি 2 ইয়াৰ্ছত এটা ৰিপোৰ্ট আহে আৰু ইণ্ডিয়া স্টেট অফ ফৰেষ্ট ৰিপোৰ্টত আমাৰ অসমৰ ৰিলেটেড যিমানখিনি ডাটা আছে সেইখিনি চাম গতিকে জেনাৰেল ফৰেষ্ট্ৰি আণ্ডাৰত আমাৰ আৰু 2-3মান সেশন ইতিমধ্যে আমাৰ আহিব আৰু যদি আমাৰ ইতিমধ্যে আমাৰ দুইজনে যেহেতু চাইছে মই এই চেনেলটো ক'তো কি কৰা নাই শ্বেয়াৰ কৰা নাই ইউটিউবতে দি আছোঁ আৰু দুইজনে মোক কমেণ্ট কৰিছে আমাৰ গ্ৰুপ এটা জইন কৰিছে আমি এটা প্ৰডাক্টিভ সেশন এটা প্ৰডাক্টিভ গ্ৰুপ ফৰ্ম কৰিছোঁ সো দ্যাট আমাৰ পৰীক্ষালৈকে আমি কি কৰিব পাৰোঁ এটা ৰেগুলাৰিটি এটা মেইনটেইন কৰি যাতে সেশনবিলাক চলাই যাব পাৰোঁ ঠিক আছে ফৰ ৰিভিজন সেশন এণ্ড ফৰ কণ্টিনিউটি সো যদি আপোনালোকে জইন কৰিব বিচাৰে দিছ ইজ কমপ্লিটলি এটা ফ্ৰী ইনিচিয়েটিভ হয় ঠিক আছে ফৰ এ প্ৰডাক্টিভ গ্ৰুপ আপোনালোকে মোক টেক্সট এটা মেছেজ কৰি দিব সুকন্যা টেলিগ্ৰামত মেছেজ কৰি দিব সুকন্যা_ই কুহিপাত ঠিক আছে ই কুহিপাত ঠিক আছে বুজিছে ন সুকন্যা_ই কুহিপাত sorry for the handwriting সুকন্যা_ই কুহিপাত ঠিক আছে ই কুহিপাত তো এনেকৈ যদি আপোনালোকে সাৰ্চ কৰে টেলিগ্ৰামত মোৰ আইডিটো পাই যাব জাষ্ট হাই বা আই ৱান্ট টু জইন দ্য ফৰেষ্ট্ৰি গ্ৰুপ বা ফৰ session anything you can type I'll add there and then we can have a productive discussion only for the serious aspirants ঠিক আছে not for বেলেগ জনে একদম হাৱা খাব আহিছে বা জনে চাব আহিছে not for that এতিয়া let us continue with the general forestry session part 2 এতিয়া ইয়াতে কিছুমান bodies organization আছে যিখিনি আমি জানিব লাগিব বহুত বেছি ইম্পৰ্টেণ্ট আৰু ৰিপিটেডলি সুধি আছে APSC এতিয়া প্ৰথমটো আহিলে যে আমাৰ মিনিষ্ট্ৰি অফ এনভাইৰনমেণ্ট ফৰেষ্ট আৰু ক্লাইমেট চেঞ্জ ঠিক আছে এতিয়া ইয়াৰ বিষয়ে যদি আমি চাওঁ এই যোনটো বডি মিনিষ্ট্ৰি এটা মিনিষ্ট্ৰি হয় বাট ইনিচিয়েলি এইটো এটা মিনিষ্ট্ৰি নাছিলে 1980ত এইটো এটা ডিপাৰ্টমেণ্ট আছিলে অকল এটা ডিপাৰ্টমেণ্ট অফ এনভাইৰনমেণ্ট বুলি এটা ডিপাৰ্টমেণ্ট আছিলে আণ্ডাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ঠিক আছে দেন 1985ত কি হ'ল এনভাইৰনমেণ্ট আৰু ফৰেষ্ট্ৰিক লগাই দিলে ঠিক আছে কেতিয়া মাৰ্জ কৰিলে 1985ত মই ৰাখিব এই ডেটটো ফাইনেলি আমাৰ 34 জুলাই 2014ত আমাৰ মিনিষ্ট্ৰি অফ এনভাইৰনমেণ্ট ফৰ্ম হয় ঠিক আছে মিনিষ্ট্ৰি অফ এনভাইৰনমেণ্ট আৰু ফৰেষ্টটো আগৰ পৰা আছিলে লগতে ক্লাইমেট চেঞ্জ এড কৰি দিয়ে আৰু 2014তে আমাৰ মিনিষ্ট্ৰি এটা আমি দেখা পাওঁ ঠিক আছে ইনিচিয়েলি এটা ডিপাৰ্টমেণ্ট আছিলে 85ত এনভাইৰনমেণ্ট আৰু ফৰেষ্ট্ৰিক মাৰ্জ কৰি দিলে আৰু 2014ত আমি এটা মিনিষ্ট্ৰি পাওঁ ঠিক আছে প্ৰেজেণ্ট মিনিষ্টাৰ কোন হয় ভূপেন্দ্ৰ যাদৱ আমি জানো ৰাইট আৰু অসমৰ কোন হয় সেইটো আপোনালোকে কমেণ্ট কৰক প্ৰেজেণ্ট এনভাইৰনমেণ্ট মিনিষ্টাৰ ফ্ৰম আসাম অসমৰ কোন হয় এইটো আমাৰ জনাটো দৰকাৰ হয় ঠিক আছে পৰীক্ষাত সুধি দিব পাৰে এতিয়া ইম্পৰ্টেণ্ট অৰ্গেনাইজেশ্যন মিনিষ্ট্ৰি অফ এনভাইৰনমেণ্ট ফৰেষ্ট আৰু ক্লাইমেট চেঞ্জৰ আগত এইখিনি অৰ্গেনাইজেশ্যন আমাৰ আহি পৰে বটানিকেল সাৰ্ভে অফ ইণ্ডিয়া জুলজিকেল সাৰ্ভে অফ ইণ্ডিয়া ফৰেষ্ট সাৰ্ভে অফ ইণ্ডিয়া ইণ্ডিয়ান কাউন্সিল অফ ফৰেষ্ট্ৰি ৰিচাৰ্চ এণ্ড এডুকেশ্যন ইন্দিৰা গান্ধী নেশ্যনেল ফৰেষ্ট একাডেমি ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়া নেশ্যনেল বায়'ডাইভাৰ্চিটি অথৰিটি NTCA চেণ্ট্ৰেল জু অথৰিটি আৰু NGT গ্ৰীণ ট্ৰিবিউনেল চ' গোটেইকেইটা বডিজৰ আমাৰ চবতছে ইম্পৰ্টেণ্ট কি হ'ব ইয়াৰ হেডকোৱাৰ্টাৰ্ছবিলাকৰ ওপৰত কুৱেশ্যন সোধে ঠিক আছে চ' হেডকোৱাৰ্টাৰ্ছবিলাক বাকী একো মনত নাথাকিলেও আমি এটলিষ্ট হেডকোৱাৰ্টাৰ্ছবিলাক আমি মনত ৰাখিব লাগিব ৰাইট এতিয়া বটানিকেল সাৰ্ভে অফ ইণ্ডিয়া হেডকোৱাৰ্টাৰ ক'ত আছে আমি জানো কলকাতাত আছে ঠিক আছে বটানিকেল সাৰ্ভে অফ ইণ্ডিয়া কেতিয়া গঠন হয় 1890ত গঠন হয় ঠিক আছে 1890ত গঠন হয় কেতিয়া ব্ৰিটিছৰ সময়তে ব্ৰিটিছসকলে ছেট আপ কৰে আৰু বৰ্তমান এতিয়া এইটো এনভাইৰনমেণ্ট মিনিষ্ট্ৰি আণ্ডাৰ আছে আৰু ইয়াৰ লগোটো বানিয়ান ট্ৰী ঠিক আছে চাইণ্টিফিক নেমটো মনত কৈ থ'ব যদি পাৰে আৰু ইয়াৰ লগোটো কি হয় বানিয়ান ট্ৰী ৰাইট আৰু ইয়াৰ এটা ৰেড বুকত নোডেল এজেঞ্চি হিচাপে কাম কৰে ৰেড বুকে কি কৰে আমাক ডাটা দিয়ে ন IUCNৰ যোনখন ৰেড বুক আছে তাতে আমাৰ থ্ৰেটেণ্ডেড কোনটো স্পিচিজ ভালনাৰেবল কোনটো স্পিচিজ সেইখিনি আমাক উলিয়াই অনাত সহায় কৰে আৰু
বটানিকেল সার্ভে অফ ইন্ডিয়ায় কি কৰে যেহেতু বটানিকেল সার্ভে অফ ইন্ডিয়া কি কৰে এটা ডাটাবেস এটা মেইনটেইন কৰে অফ ইন্ডিয়ান প্লান্টস ঠিক আছে তো সেই ডাটাবেসটোত প্লান্টছখিনিৰ কোনটো প্লান্ট স্পিচিছ কি হয় ভালনাৰেবল হয় থ্ৰেটেণ্ডেড হয় এক্সটিংক্ট হয় সেইখিনি বস্তু ৰেগুলেট কৰিবলৈ সহায় কৰে কোনে বটানিকেল সার্ভে অফ ইন্ডিয়া ফৰ IUCN ঠিক আছে এটা ৰিজনাল চেণ্টাৰ এটা আছে এটা এৰিড জোন এৰিড মানে আমাৰ যোধপুৰত এটা এৰিড চেণ্টাৰ আছে ৰিজনাল চেণ্টাৰ ওকে এৰিড মানে আমি গমে পাইছোঁ যোধপুৰ আছে ৰাজস্থানত আছে তো এৰিড বুলি ক'লে আমাৰ অটোমেটিকলি এই ৱৰ্ডটো আহি যায় দেন আমাৰ বটানিকেল গাৰ্ডেন দুটা ডাঙৰ ডাঙৰ বটানিকেল গাৰ্ডেন আছে ক'ত এটাটো হাওড়াত আছে হাওড়া ক'ত আছে ৱেষ্ট বেংগলত আছে ঠিক আছে আৰু নেক্সট আমাৰ নয়ডাত এটা গাৰ্ডেন আছে টোটেল দুটা গাৰ্ডেন আছে এতিয়া এটা কুৱেশ্যন দ্য গ্ৰেটেষ্ট এণ্ড ফেমাছ হাৰ্বেৰিয়াম ইন দ্য ৱৰ্ল্ড হাৰ্বেৰিয়ামটো কি হয় ইয়াতে কি হয় হাৰ্বেৰিয়াম ইজ এ কালেকশ্যন অফ দ্য প্ৰিজাৰ্ভড প্লান্ট স্পেচিমেন্স এছ'চিয়েটেড ডাটা ইউজ ফৰ চাইণ্টিফিক ষ্টাডি তো যিমানখিনি আমাৰ প্লান্ট স্পেচিমেন্স আছে আগৰ হৈ গ'ল নতুন হৈ গ'ল এক্সটিংক্ট হৈ গ'ল গোটেইখিনি বস্তু আমাৰ হাৰ্বেৰিয়ামত কি কৰি থৈ দিয়ে প্ৰিজাৰ্ভ কৰি থৈ দিয়ে আৰু চবতকৈ গ্ৰেটেষ্ট ইন দ্য ৱৰ্ল্ড চবতকৈ ডাঙৰ হাৰ্বেৰিয়ামটো ক'ত আছে ৰয়েল বটানিক গাৰ্ডেন ইন ইংলেণ্ড ৰাইট এতিয়া আমাৰ নেক্সট বডিটো আহিলে জুলজিকেল সাৰ্ভে অফ ইণ্ডিয়া ক'ত আছে আমাৰ কলকাতাত আছে কেতিয়া ফৰ্ম হয় ৱৰ্ল্ড ৱাৰ ওৱানৰ সময়ত ফৰ্ম হয় 1916ত ইয়াৰ আকৌ লগতো কি হয় ইণ্ডিয়ান বাইচন বা বাইচন ঠিক আছে এতিয়া এটা কমেণ্ট আপোনালোকে কৰিব যে ইণ্ডিয়ান বাইচনটো কোনখন ইণ্ডিয়াৰ ষ্টেট এনিমেল হয় বা হয়নে নহয় ঠিক আছে লেট আছ চেক মোৰ কথাটো এতিয়াই মনলৈ আহিছে লেট মি অলছ' চেক ইণ্ডিয়ান বাইচন ইজ দ্য ষ্টেট এনিমেল অফ ইণ্ডিয়ান বাইচন ইজ দ্য অফিচিয়েল ষ্টেট এনিমেল ফৰ টু ষ্টেটছ এটাটো হ'ল যে গোৱা আৰু এটাটো হ'ল যে বিহাৰ ঠিক আছে আৰু বৰ্তমানটো ভালনাৰেবল হৈ আছে এইটো স্পিচিছ IUCN ৰেড লিষ্টৰ মতে তো এই ডাটাটো খুব বেছি ইম্পৰ্টেণ্ট হয় ঠিক আছে তো লেট মি এটাচ দিছ ডাটা তো আপোনালোকেও তেনেকৈয়ে পঢ়িব বিকজ যিখিনি স্পিচিছ থাকে ন চব স্পিচিছ নহয় যিখিনি ইম্পৰ্টেণ্ট স্পিচিছ দেখিবলৈ এনেকুৱা আপোনালোকে দেখিছেনে স্ক্ৰীণত তো যিখিনি স্পিচিছ হয় তাৰ বিষয়ে আমি এটলিষ্ট অকণমান দুই এটা লাইন আমি কি কৰিব লাগিব অভাৰভিউ এটা লৈ থ'লে আমাৰ ভাল ঠিক আছে চ' লেট মি এটাচ দ্য ইনফৰ্মেশ্যন হিয়াৰ আপোনালোকে স্কিপ কৰিও পঢ়িব পাৰে বিকজ দিছ ইজ এ ৰিভিজন ছেশ্যন ইয়াত বস্তুখিনি এডাপ্ট হ'বই দিছ ইজ নট এ ফুল ফ্লেজেড ক্লাছ অ'কে চ' আমাৰ বাইচনটো কি হয় ষ্টেট এনিমেল অফ টু ষ্টেটছ গোৱা আৰু বিহাৰ আৰু বৰ্তমান IUCN ৰেড লিষ্টত এইটো কি হৈ আছে ভালনাৰেবল হৈ আছে অলৰাইট এতিয়া কি পাব্লিকেশ্যন তেনেকৈ ৰেড ডাটা বুক এনিমেলছৰ কাৰণে জুলজিকেল সাৰ্ভে অফ ইণ্ডিয়া প্লান্টছবিলাকৰ কাৰণে বটানিকেল সাৰ্ভে অফ ইণ্ডিয়া আৰু পাব্লিকেশ্যন যেনেকৈ ফনা অফ দ্য ষ্টেট ইণ্ডিয়া কোৰেল স্পিচিছৰ ৰেকৰ্ড ৰাখে জুলজিকেল সাৰ্ভে অফ ইণ্ডিয়াই ঠিক আছে ৰিজনেল চেণ্টাৰ্ছ দুটা আছে এটাটো DRC যোধপুৰত আছে ঠিক আছে এটা জবলপুৰত আছে জবলপুৰ ক'ত আছে আই থিংক মধ্য প্ৰদেশত আছে দেন NGT আহিলে NGTটো কি হয় এটা কোৱাচি জুডিচিয়েল বডি মানে ফুল্লি কনষ্টিটিউচনেল বা ফুল্লি জুডিচিয়েল নহয় কোৱাচি আধা জুডিচিয়েল হয় কেতিয়া এষ্টাব্লিছ হয় 2010ত এষ্টাব্লিছ হয় থ্ৰু দ্য নেশ্যনেল ট্ৰিবিউনেল এক্ট অফ 2010 and the Ministry of Environment, Forest and Climate Change হেডকোৱাৰ্টাৰটো ক'ত আছে খুব বেছি ইম্পৰ্টেণ্ট হেডকোৱাৰ্টাৰটো ক'ত আছে আমাৰ নিউ দিল্লীত আছে ঠিক আছে এতিয়া ইয়াৰ ৰিজনেল হেডকোৱাৰ্টাৰ্ছবিলাক ক'ত আছে ঠিক আছে চ' ৰিজনেল হেডকোৱাৰ্টাৰ্ছবিলাক আপোনালোকে চাওক ৰাফলি এখন মেপ আঁকিব ঠিক আছে লেট মি ডু ডেট ফৰ ইউ এখন জেগাবিলাক নহয় সদায় মেপৰ লগত বুজিবলৈ চেষ্টা কৰিব তেতিয়া অলপমান ভালকৈ মনত থাকিব ঠিক আছে তো দিছ ইজ মাই ৰফ মেপ চ' ডোণ্ট লাফ এট ইট প্লিজ চ' ইয়াতে আমাৰ হৈ গ'ল যে 4টা পইণ্ট মই আঁকিছোঁ ঠিক আছে 4টা পইণ্ট মই আঁকিছোঁ অ'কে এইটো এটা কোৱাড্ৰিলেটাৰেল ট্ৰাইংগলৰ নিচিনা লাগিছেনে চ' এই পইণ্টটো আমি কৈছোঁ ভোপাল এই
ইয়াক আমি কৈছোঁ কলকাতা, ইয়াত আমি কৈছোঁ চেন্নাই, ইয়াক আমি কৈছোঁ পুনে। So these are the regional centers of NGT. মনত থাকিব ভোপাল, ইষ্টত কি আছে কলকাতা, সাউথত আছে আমাৰ চেন্নাই, ৱেষ্টত আছে পুনে আৰু চেণ্ট্ৰেল ইণ্ডিয়াত আছে বা নৰ্থত আছে আমাৰ ভোপাল। চ' চাব পাৰে আপোনালোকে তেনেকৈ যে ভোপাল, পুনে, কলকাতা, চেন্নাই, এতিয়া কেতিয়াও নাপাহৰে, মেপখন আঁকি দিলে কেতিয়াও নাপাহৰে, ঠিক আছে। নেক্সট আমি আগবাঢ়োঁ যে ইম্পৰ্টেণ্ট ইনষ্টিটিউশ্যনছ আণ্ডাৰ, এইখিনি কণ্টিনিউ হৈ আছে। দিছ ডাটা ইজ দুবাৰ এইটো এড কৰা হৈছে বাই মি, চৰি ফৰ দ্য মিষ্টেক। দেন অ'কে, এতিয়া ইণ্ডিয়ান বৰ্ড, এখন বৰ্ড, ঠিক আছে, ইণ্ডিয়ান বৰ্ড বুলি ক'ব পাৰে, বাট পাছত ইয়াৰ নামটো কি কৰি পেলালে, নেশ্যনেল বৰ্ড কৰি পেলালে ফৰ ৱাইল্ড লাইফ। কেতিয়া এষ্টাব্লিছ হয়, 1952 এষ্টাব্লিছ হয়, ঠিক আছে। আগতে নাম আছিলে ইণ্ডিয়ান বৰ্ড, এতিয়া নামটো কৰি পেলালে নেশ্যনেল বৰ্ড। এতিয়া কোনখন এক্টৰ আণ্ডাৰত এইটো ডেভেলপ কৰে, ভেৰি ইম্পৰ্টেণ্ট, ইয়েৰটো ইম্পৰ্টেণ্ট হ'ব আৰু এক্টখন ইম্পৰ্টেণ্ট হ'ব। এক্টখন কি হয়, ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট অফ 2002, ঠিক আছে। ইয়াৰ চেয়াৰপাৰ্চন জনো ইম্পৰ্টেণ্ট হ'ব। চেয়াৰপাৰ্চন কোন হয়, এনভাইৰনমেণ্ট মিনিষ্টাৰ নহয়, জাষ্ট নোট ইয়াৰ চেয়াৰপাৰ্চন কোন হয়, প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া, ঠিক আছে। চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট, দিছ বডি। দেন আমাৰ নেশ্যনেল জুলজিকেল পাৰ্ক ক'ত আছে, নেশ্যনেল বুলি কৈছে, চ' মনত ৰাখিব যে দিল্লীৰ কথাই ক'ব লাগিব আৰু দিল্লী কেপিটেল তাতে। চ' ইয়াতে ওৱান অফ দ্য অল্ডেষ্ট এণ্ড লাৰ্জেষ্ট জুলজিকেল পাৰ্কছ অফ ইণ্ডিয়া, আৰু ইয়াৰ ডেটটো নট ইম্পৰ্টেণ্ট। নাও নেশ্যনেল মিউজিয়াম অফ নেচাৰেল হিষ্ট্ৰী, ইয়াৰ লোকেশ্যনটো মনত ৰাখিলে হ'ল, ক'ত আছে, নিউ দিল্লীত আছে, ঠিক আছে। এণ্ড ইয়াতে কি কয়, ইয়াতে আমাৰ নেশ্যনেল যিহেতু মিউজিয়াম হয়, ইয়াতে আমাৰ ইণ্ডিয়াৰ ফ্ল'ৰা মানে গম পায়, ফ্ল'ৰা মানে ফ্লাৱাৰ্ছ, ফ'না মানে এনিমেলছ এণ্ড মিনাৰেল ৱেলথো দেখা পাওঁ, ঠিক আছে। অলৰাইট, নাও বাট বৰ্তমান কি হ'ল, জুই লাগিলে তাতে কেতিয়া, 2016ত, তাৰ পিছৰে পৰা এই ইনষ্টিটিউটটো দেখা পোৱা নাযায়। দেন আমাৰ দিছ একাডেমি ইজ ভেৰি ইম্পৰ্টেণ্ট। এতিয়া ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচ যিমানখিনি অফিচাৰ্ছ আছে, তেওঁলোকৰ ট্ৰেইনিং আমাৰ এই একাডেমিখনত হয়। একাডেমিখনৰ নাম কি হয়, ইন্দিৰা গান্ধী নেশ্যনেল ফৰেষ্ট একাডেমি। লোকেশ্যন ক'ত আছে, দেহৰাদুন, উত্তৰাখণ্ড, ঠিক আছে। উত্তৰাখণ্ড দেহৰাদুনত এজন UPSC ক্লিয়াৰ কৰি যেতিয়া এগৰাকী কেণ্ডিডেটে কি কৰিব যায়, ট্ৰেইনিং কৰিবলৈ যায়, তো ইন্দিৰা গান্ধী নেশ্যনেল ফৰেষ্ট একাডেমিতে তেওঁ যাব লাগিব। দেন এটা ডাইৰেক্টৰেট অফ ফৰেষ্ট এডুকেশ্যন, এতিয়া বৰ্তমান এতিয়াতো চলি আছে নে নাই আই ডণ্ট ন'। ইয়াতে কি হয়, অকণমান তলৰ ৰেঞ্জৰ অফিচাৰ, যেনেকৈ ACF মানে কি হয়, এছিষ্টেণ্ট কনজাৰ্ভেটৰ্ছ অফ দ্য ফৰেষ্ট, বা ৰেঞ্জ ফৰেষ্ট অফিচাৰ্ছ মানে ফৰেষ্ট ৰেঞ্জাৰ্ছ, তেওঁলোকৰ ট্ৰেইনিং আকৌ ইয়াত হয়, ডাইৰেক্টৰেট অফ ফৰেষ্ট এডুকেশ্যন। ক'ত আছে, এগেইন ছেইম দেহৰাদুনতে আছে, ঠিক আছে। ইয়েৰ মনত কৰিব দৰকাৰ নাই, বাট লোকেশ্যন ইজ ইম্পৰ্টেণ্ট। দেন GB পন্থ নেশ্যনেল ইনষ্টিটিউট অফ হিমালয়ান এনভাইৰনমেণ্ট, ঠিক আছে। হিমালয়ান এনভাইৰনমেণ্টৰ এইখন যোনখন ইনষ্টিটিউট ক'ত আছে, আলমোৰা, উত্তৰাখণ্ডত আছে, আণ্ডাৰ মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট, ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ, ঠিক আছে। নাও দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট, ইয়েৰটো ইম্পৰ্টেণ্ট হ'ব। য'ত মই কৈ আছোঁ ইয়েৰটো ইম্পৰ্টেণ্ট হ'ব, তাত কিন্তু ইয়েৰটো মনত ৰাখিব লাগিবই। বিকজ কিয় কৈ আছোঁ, বিকজ PIQজত সুধিছে। নাও ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়া ক'ত আছে, আমাৰ উত্তৰাখণ্ডত আছে। এষ্টাব্লিছ কেতিয়া হৈছে, 1982, ঠিক আছে। দেন আমাৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ ফৰেষ্ট মেনেজমেণ্ট, যেনেকৈ আমাৰ IIM থাকে, কিহৰ কাৰণে, MBA কাৰণে থাকে, যেনেকৈ ইণ্ডিয়ান ইনষ্টিটিউট অফ ফৰেষ্টবিলাকৰ কাৰণে মেনেজ কোনে কৰিব, MBAখিনি আহি কৰিব নেকি, নকৰে। তো ফৰেষ্টৰ কাৰণে বেলেগকৈ এটা মেনেজমেণ্ট কৰিবলৈ এটা বডি লাগিব, আৰু এই বডিটোৰ হেডকোৱাৰ্টাৰ ক'ত আছে, লোকেশ্যন ক'ত আছে, মধ্য প্ৰদেশত আছে, ঠিক আছে। নাও এতিয়া তাৰপিছত আহে আমাৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ ফৰেষ্ট ৰিচাৰ্চ এণ্ড এডুকেশ্যন, শ্বৰ্ট ফৰ্মটো ইম্পৰ্টেণ্ট, ICFRE, কি হয়, ইণ্ডিয়ান কাউন্সিল অফ ফৰেষ্ট্ৰি ৰিচাৰ্চ আৰু এডুকেশ্যনৰ কাৰণে কি হয়, হেডকোৱাৰ্টাৰ ক'ত আছে, উত্তৰাখণ্ড। মেক্সিমাম বস্তুবিলাকৰ উত্তৰাখণ্ডতে কি আছে, আমাৰ হেডকোৱাৰ্টাৰ আছে। যোনখিনি হেডকোৱাৰ্টাৰ উত্তৰাখণ্ডত নাই, সেইখিনি আমি মনত ৰাখিব লাগিব, ঠিক আছে। দেন নেশ্যনেল বায়'ডাইভাৰ্চিটি অথৰিটি, এইটো মনত ৰাখিব লাগিব, কিয়, বায়'ডাইভাৰ্চিটি অথৰিটি বুলি যেতিয়া আমি ক'ম, ইয়াৰ হেডকোৱাৰ্টাৰ কিন্তু চেন্নাইত আছে, তামিলনাডু। আৰু বায়'ডাইভাৰ্চিটি এক্টখন কেতিয়া আছিলে, আমাৰ 2002 ওলোৱাৰ পাছতে
এই অথৰিটিটো এষ্টাব্লিছ হয় ঠিক আছে দেন আমাৰ ৱাইল্ড লাইফবিলাকৰ ক্ৰাইম কণ্ট্ৰল কৰিবৰ কাৰণে এটা বডি লাগিব এই বডিটোৰ নাম হৈছে ৱাইল্ড লাইফ ক্ৰাইম কণ্ট্ৰল ব্যুৰ ঠিক আছে হেডকোৱাৰ্টাৰ ক'ত আছে নিউ দিল্লীত আছে ইম্পৰ্টেণ্ট দেন আমাৰ NTC বহুত ইম্পৰ্টেণ্ট PIQজতো সুধিয়ে থাকে NTC কথা NTC এষ্টাব্লিছ কেতিয়া হয় 2005ত এষ্টাব্লিছ হয় ষ্টেটুটৰী বডি হয় এটা ঠিক আছে ষ্টেটুটৰী বডি মানে কি হয় পাৰ্লিয়ামেণ্টে ল পাছ কৰি পেলাই এই বডিটো কি কৰিছে ক্ৰিয়েট কৰিছে কোনখন এক্টৰ সহায়ত এই বডিটো ক্ৰিয়েট হৈছে ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 2006 ইম্পৰ্টেণ্ট NTC কি কৰে প্ৰজেক্ট টাইগাৰ ইমপ্লিমেণ্ট কৰে বা টাইগাৰ কনজাৰ্ভেশ্যন ইণ্ডিয়াত টাইগাৰ কনজাৰ্ভেশ্যনৰ ক্ষেত্ৰত কাম কৰে দেন চেণ্ট্ৰেল জু অথৰিটি কোনখন এক্টৰ আণ্ডাৰ ইমপ্লিমেণ্ট হৈছে ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট অফ 1972 ভেৰি ইম্পৰ্টেণ্ট মানে এই এক্টখন যদিও এই টপিকটো জেনেৰেল ফৰেষ্ট্ৰি এই টপিকটো বহুত ফেক্চুৱেল হয় বহুত বৰিং হয় বাট এই এক্টখিনি ইয়াৰখিনি বডিজখিনি হেডকোৱাৰ্টাৰ্ছখিনি সদায় যদি এবাৰ যদি চকু নুফুৰাও ন আমি পৰীক্ষাত পাহৰি যাম চ' আমি কি কৰিম সেইটো কাৰণে আমি ডেইলি 10 মিনিটছ আমাৰ যোনটো গ্ৰুপ হয় যোনটো আমি ছেশ্যন কণ্ডাক্ট কৰি আছোঁ বৰ্তমান তাতে আমি সদায় 10 মিনিটছমান ৰিভাইজ কৰোঁ জেনেৰেল ফৰেষ্ট্ৰি চ' সেইটো কাৰণে মই কৈ আছোঁ যে আপোনালোকে জইন কৰক চ' ডেট এটা প্ৰডাক্টিভিটি এটা কণ্টিনিউটি এটা থাকে যাতে আমাৰ পৰীক্ষালৈকে যাতে আমি ডিম'টিভেটেড হৈ নাযাওঁ ঠিক আছে নাও ইয়াতে চেয়াৰপাৰ্চন কোন হয় চাওক মিনিষ্টাৰ এনভাইৰনমেণ্ট মিনিষ্টাৰজন ইয়াৰে চেয়াৰপাৰ্চন হয় ঠিক আছে নাও ফৰেষ্ট ছাৰ্ভে অফ ইণ্ডিয়া ভেৰি ইম্পৰ্টেণ্ট ফৰেষ্ট ছাৰ্ভে অফ ইণ্ডিয়া 1965ত এটা চেণ্টাৰটোৰ নাম কি হয় প্ৰি ইনভেষ্টমেণ্ট ছাৰ্ভে অফ ফৰেষ্ট ৰিচোৰ্চেছ এই চেণ্টাৰটো এষ্টাব্লিছ হয় আণ্ডাৰ আ জইণ্ট প্ৰজেক্ট অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া উইথ দ্য স্পনচাৰশ্বিপ অফ FAO আৰু UNDP গতিকে ফৰেষ্ট ছাৰ্ভে অফ ইণ্ডিয়া ইয়াৰ যদি অৰিজিনটো আমাৰ 1965ত আহে ঠিক আছে 1965ত এটা চেণ্টাৰ আছিলে চেণ্টাৰটোৰ নাম হয় পিছফৰ ইন শ্বৰ্ট PISFR পিছফৰ বুলি কওঁ মানে প্ৰি ইনভেষ্টমেণ্ট ছাৰ্ভে অফ ফৰেষ্ট ৰিচোৰ্চেছ তো এই চেণ্টাৰটো এষ্টাব্লিছ কৰা হয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এষ্টাব্লিছ কৰিছে উইথ দ্য হেল্প অফ ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন আৰু UNDP ইউনাইটেড নেশ্যন ডেভেলপমেণ্ট প্ৰগ্ৰাম চ' বহুত বেছি ইম্পৰ্টেণ্ট ঠিক আছে ফৰেষ্ট ছাৰ্ভে অফ ইণ্ডিয়া ফাইনেলি 1981ত এই পিছ ফৰ যোনটো অৰ্গেনাইজেশ্যন তাক ৰিঅৰ্গেনাইজ কৰিলে আৰু ক'লে যে ফৰেষ্ট ছাৰ্ভে অফ ইণ্ডিয়া ফৰেষ্ট ছাৰ্ভে অফ ইণ্ডিয়া বুলি নামাকৰণ কৰিলে আণ্ডাৰ দ্য ৰেকমেণ্ডেশ্যনৰ NCA নেশ্যনেল কমিশ্যন অফ এগ্ৰিকালচাৰ 1976ৰ ৰেকমেণ্ডেশ্যনৰ আণ্ডাৰত এই বডিটো ক্ৰিয়েট কৰা হ'ল ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে দেহৰাদুন উত্তৰাখণ্ড ঠিক আছে ইয়াৰ মেইন কাম কি হয় ইণ্ডিয়া ষ্টেট অফ ফৰেষ্ট ৰিপৰ্ট যোনখন আমি ইয়াৰ পাছৰ ছেশ্যনত ৰিভাইজ কৰিম ইণ্ডিয়া ষ্টেট অফ ফৰেষ্ট ৰিপৰ্ট অফ 2023 লাষ্ট এইখন ৰিপৰ্টে আহিছিলে ইয়াত আমাৰ ফৰেষ্ট কভাৰ কিমান ইণ্ডিয়াৰ ফৰেষ্ট্ৰি কভাৰ কিমান কোনখন ষ্টেটত চবতকৈ হায়েষ্ট ফৰেষ্ট কভাৰ আছে কোনখন চবতকৈ লৱেষ্ট আছে কাৰ্বন ষ্টক কিমান আছে প্ৰত্যেকখন ষ্টেট অসমৰ ক্ষেত্ৰত কমপ্লিটলি ডিফাৰেণ্ট ডাটা তাৰ ইনভেচিভ স্পিচিছ কমপ্লিটলি এখন ডিটেইলেড এখন ৰিপৰ্ট আমি পৰীক্ষাৰ কাৰণে ৰিপৰ্টখন পঢ়িব লাগিব আৰু ৰিপৰ্টখন দুবছৰত এবাৰ ওলায় মানে বাইনিয়েল হয় লাষ্ট কেতিয়া ওলাইছিলে 2023তে ওলাইছিলে আৰু প্ৰথম কেতিয়া ওলাইছিলে 1987ত ওলাইছিলে ঠিক আছে এতিয়া গ্ৰীণ ৱাছ আৰু হোৱাইট ৱাছ মানে কি হয় তেওঁলোকে এখন মেপ এখন ডেভেলপ কৰে ফৰেষ্ট য'ত ফৰেষ্ট আছে তাত গ্ৰীণ কালাৰ কৰি দিয়ে আৰু য'ত ফৰেষ্ট নাই তাতে হোৱাইট কালাৰ কৰি দিয়ে চ' চিম্পল আৰু গ্ৰীণ ৱাচ মানে কি হয় এতিয়া কেম্পা বুলি এটা কনচেপ্ট আছে গম পায়নে আপোনালোকে কেম্পা মানে কি হয় কম্পেনচেটৰী এফৰেষ্ট্ৰেশ্যন ফাণ্ড মেনেজমেণ্ট এণ্ড প্লেনিং অথৰিটি ছাপ'জ এই জেগাটোত বহুত ফৰেষ্ট আছে ইয়াতে আহিলে আম্বানী আহি পেলাই ক'লে যে এইখিনিত মই মাইনিং কৰিব লাগে মোৰ ইয়াৰ পৰা মোৰ কয়লা খনি ইয়াত আছে ইয়াৰ পৰা মই কয়লা ওলাব লাগে বাট কয়লা ওলাব যাওঁতে ইয়াৰ ফৰেষ্টখিনি কিন্তু মই কাটি পেলাব লাগিব তো আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই ক'লে যে আপুনি এনে কাটি পেলাব নোৱাৰে ইয়াত যিমানখিনি ফৰেষ্ট আছে যিমানখিনি ৰিচোৰ্চেছ আছে তাক আপোনালোকে পইচা দিব লাগিব ইয়াৰ ইকনমিক ছাৰ্ভিচেছ বা ইকনমিক ভেলু দিব লাগিব চ' ডেট ইয়াৰ যিমানখিনি ক্ষতি হ'ল আমি বেলেগ এটা জেগাত যাতে আমি সেই ক্ষতিখিনি পূৰণ কৰিব পাৰোঁ
তো কেম্পাটো কি এটা ফাণ্ড মেনেজমেণ্ট হয় ঠিক আছে তো আম্বানীয়ে কি কৰিব পইচা দিব so that গভৰ্ণমেণ্টে with the help of NGOs and state গভৰ্ণমেণ্টে বেলেগ এটা জেগাত গৈ পেলাই যাতে আকৌ ৰিফৰেষ্টেশ্যন বা এফৰেষ্টেশ্যন যাতে কৰিব পাৰে চ' এই কামটো কেম্পা কামটো হৈ আছেনে নাই তাৰ কাৰণে এটা অনলাইন ই গ্ৰীণ ৱাচ এটা ৱেবছাইট হয় তাত চেক কৰে যে এই ফাণ্ডটো ৰিল'কেট কৰিলে নে নাই চ' সেইটোৱে হয় গ্ৰীণ ৱাচ ঠিক আছে চ' এইখিনি ইনিচিয়েটিভ আমি এছেটো লিখিব পাৰিম ঠিক আছে যে এই ইনিচিয়েটিভটো ইমপ্লিমেণ্ট হ'ব লাগে ভালকৈ ইমপ্লিমেণ্ট হ'ব লাগে ঠিক আছে চ' এইটো আমাৰ আছিলে জেনেৰেল ফৰেষ্ট্ৰি ক্লাছ 2 নেক্সট আমাৰ ক্লাছ 3 আহিব ইম্পৰ্টেণ্ট অৰ্গেনাইজেশ্যনছ ইণ্টাৰনেশ্যনেল নেশ্যনেলছ কণ্টিনিউ হ'ব তাৰপিছত ইণ্ডিয়া ষ্টেট অফ ফৰেষ্ট ৰিপৰ্ট both ফৰ ইণ্ডিয়া এণ্ড both ফৰ আছাম দেন আমাৰ কমপ্লিটলি এটা ছেশ্যন হ'ব য'ত আমি অকল PIQ ডিছকাশ্যন কৰিম আৰু প্ৰবেবল MCQ ডিছকাছ কৰিম তাৰপিছত আমাৰ মেইন ছেগমেণ্টটো আহিব চিলভিকালচাৰ ভেৰি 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 ইম্পৰ্টেণ্ট ঠিক আছে থেংক ইউ ফৰ জইনিং আৰু যদি আপোনালোকে আমাক আমাৰ লগত লাইভ ছেশ্যন কণ্ডাক্ট কৰিব বিচাৰে মোক টেলিগ্ৰামত এটা মেছেজ কৰি দিব sukanya_e_kuhipat আমি গুগল মিটত ছেশ্যন কণ্ডাক্ট কৰিম দিছ ইজ ফৰ ফ্ৰী ঠিক আছে okay thank you for joining and thank you for watching the video